নমস্কাৰ বন্ধু বান্ধৱীসকল আজি দুই জুলাই দুই জুলাইৰ পুৱাৰ ডাঙৰ খবৰখিনি আপোনালোকে জানি লওক নাজানিলে আপোনালোকেও পৰিব পাৰে বিপদত যে আপোনালোকে যদি জিঅ' চিম ব্যৱহাৰ কৰে জিঅ' এয়াৰটেল যিয়েই হওক আপোনালোকে যি যিটো চিমেই ব্যৱহাৰ কৰে সেইটো চিম কি হৈছে এতিয়া প্লেনখিনি বহুত বৃদ্ধি পাইছে তো আপোনালোকে যদি আজি ৰিচাৰ্জ কৰি ল'ব বিচাৰে কৰি ল'ব পাৰে কিয়নো কালিৰ পৰা কি হ'ব কালিৰ পৰা নতুন নিয়ম হ'ব কিয়নো এতিয়া যিমানখিনি বৃদ্ধি পাইছে সেই মানে বেছি টকা দি আজি যদি কম টকা দি পঞ্চাছ টকা কম টকা দি পেলাই আপোনালোকে যদি ৰিচাৰ্জ কৰে কালি আকৌ কি হ'ব পঞ্চাছ টকা বা চল্লিছ টকা বেছি দি আপোনালোকে ৰিচাৰ্জ কৰিব লাগিব তো আজি যদি এবছৰ ছমাহৰ ভৰাই থ'ব বিচাৰে আজি পাৰিব ভৰাই থ'বলৈ কালিৰ পৰা অহাকালিৰ পৰা আৰু নোৱাৰিব তো যদি পাৰে তেতিয়াহ'লে আপোনালোকেও ভৰাই ল'ব পাৰে দুই নম্বৰ খবৰটো হৈছে আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকৰ বাবে সুখবৰ যে ৰেচন কাৰ্ড থকা প্ৰতিগৰাকীয়ে কি পাব অৰুণোদয় আঁচনি অৰুণোদয় আঁচনি লাভ কৰিব তো আপোনালোকৰ বাবে বহুতে ভাল খবৰ তিনি নম্বৰ খবৰটো হৈছে যদি আপোনালোকে এতিয়াও ৰেচন কাৰ্ডৰ লগত ই কে ৱাই চি মানে ৰেচন কাৰ্ড থকা সকলোৱে ই কে ৱাই চি কমপ্লিট কৰা নাছিলে সোনকালে গৈ পেলাই কৰি লওক কিয়নো এতিয়া সময়টো বৃদ্ধি কৰি দিছে সাত তাৰিখলৈকে তো আপোনালোকে সোনকালে ই কে ৱাই চি কমপ্লিট কৰক কি ঠিক আছে সাত জুলাইলৈকে দিছে কিন্তু আৰু নবহাব পাৰে তো আপোনালোকে যদি ৰাজ্যৰ বাহিৰতো আছে আপোনালোকে তাতো পাৰিব খালী ৰেচন কাৰ্ড নাম্বাৰটো আৰু আধাৰ কাৰ্ড নাম্বাৰটো দি আপোনালোকে ই কেৱাই চি কমপ্লিট কৰক চাৰি নম্বৰ খবৰটো হৈছে যদি আপোনালোকে ৰেচন কাৰ্ড আছে কিন্তু নতুন নাম মানে ঘৰৰ যদি কোনোবা সদস্যৰ নাম নাই তেতিয়াহ'লে আপোনালোকৰ এতিয়াই সাত তাৰিখৰ ভিতৰতে আপোনালোকে কি কৰিব পাৰিব নতুন নাম অন্তৰ্ভুক্তি কৰিব পাৰিব তো আপোনালোকে এই কামখিনি কৰি ল'ব বুজি পাইছে আৰু পাঁচ নম্বৰ খবৰ আৰু যদি কোনোবা কাৰোবাৰ যদি নতুন মানে ধৰক নতুন ৰেচন কাৰ্ড নাই মানে নায়েই ৰেচন কাৰ্ড নাই তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰিব ৰেচন কাৰ্ড যদি নাই তেতিয়াহ'লে আপোনালোকে সুলভূল্যৰ দোকানীৰ লগত আলোচনা কৰি আপোনালোকে নতুন ৰেচন কাৰ্ডো পাব পাৰে মানে নতুন ৰেচন কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পাৰে তেওঁৰ লগত আলোচনা কৰিব কিন্তু আধাৰ কাৰ্ডটো থাকিব লাগিব আৰু নতুন অন্তৰ্ভুক্তি কৰিলেও কিন্তু নাম অন্তৰ্ভুক্তি কৰিবলৈও কিন্তু আধাৰ কাৰ্ডটো লাগিব আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ